কিন্তু আজি মই স্পেচিয়েল মেনশ্যন যিটো থাকে কাৰ্যসূচী তাত মই বিষয়টো উত্থাপন কৰিছোঁ আৰু মই তাত দাখিল কৰিছোঁ আৰু কৈছোঁ যে আমি জানো সকলোৱে যে ছয় জনগোষ্ঠী যি জনজাতিকৰণৰ ক্ষেত্ৰত চৰকাৰে লুকা ভাকু খেলিছে ৰাজনীতি কৰিছে মই কিছুদিনৰ আগতে সংবাদ মেল পাতি বহু তথ্য আৰু তিয়াই কৰি পোৱা তথ্যৰ ভিত্তিত মই বিষয়টো উত্থাপন কৰিছিলোঁ আৰু আজিও মই তাৰ ভিত্তিত এইটোৱে কৈছোঁ যে ভাৰত চৰকাৰে হোম মিনিষ্ট্ৰীয়ে যিখন সক্ষমতাসম্পন্ন এখন কমিটি গঠন কৰি দিছিল আৰু সেইটো এপ্ৰুভ কৰিছিলে ৰেজিষ্ট্ৰাৰ জেনেৰেল অৱ ইণ্ডিয়াই অৰ্থাৎ সমৰ্থন কৰিছিলে তাৰপিছত আমি দেখিলোঁ যে নেশ্যনেল কমিশ্যন ফৰ চিডিউল ট্ৰাইবছ যিটো আছে তেওঁলোকেও এই বিষয়টোত অনুমোদন জনালে তেওঁলোকে ক'লে যে তেওঁলোকৰ যিবোৰ জনজাতিকৰণ কৰাৰ কাৰণে যিবোৰ বৈশিষ্ট্য লাগে সেই সকলোবোৰ তেওঁলোকৰ আছে গতিকে তেওঁলোকক দিয়াত কোনো ধৰণৰ অসুবিধা নাই আৰু আমাৰ যিখন কেব আনিছিলে তাৰপিছত কাহ হ'ল তাৰ আগতেই কিন্তু এখন তেওঁলোকে ইণ্ট্ৰডিউচ কৰিছিলে সংসদত তাৰপিছত দেখা গ'ল যে আমাৰ ৰাজনৈতিক স্বাৰ্থত এইখন আইন হৈ গ'ল কেব হৈ গ'ল কাহ হৈ গ'ল কেবখন কাহ হ'ল কিন্তু এওঁলোকে যিখন কনষ্টিটিউশ্যন চিডিল ট্ৰাইবছ অৰ্ডাৰ এমেণ্ডমেণ্ট বিল 2019 9 জানুৱাৰী 2019 যিখন আনিছিলে বিজেপি চৰকাৰে সেইখন আজি পৰ্যন্ত একো উমঘাম নাই আৰু ইতিমধ্যে 14 চনত প্ৰধানমন্ত্ৰীয়ে বঙাইগাঁৱৰ নিৰ্বাচনী সভাত কৈছিলে যে 100 দিন দিয়ক মই এখন কৰি পেলাম এনেকৈ বিভিন্ন সময়ত তেওঁলোকে এতিয়া নিৰ্বাচন আহিছে আকৌ নিৰ্বাচনৰ সময়ত এইবিলাক কথা ক'ব আৰু এতিয়া মই যেতিয়া গুৱাহাটীত এই বিষয়ে তন্নতন্নকৈ কৈছিলোঁ তেতিয়া সৰ্বানন্দ সোণোৱালে এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে অসম চৰকাৰে যে যিখন মন্ত্ৰীক লৈ পেলাই যিখন বিশেষজ্ঞ কমিটি কৰা হৈছে সেইখনৰ প্ৰতিবেদন পালে এইটো কৰা হ'ল কিন্তু এখন অৰ্থহীন কথা এইটো একেবাৰে সম্পূৰ্ণ চকু ধুলি দিবলৈ পোৱা কথা কাৰণ সেই কমিটিখনৰ প্ৰতিবেদনৰ কোনো প্ৰয়োজন নাই কাৰণ যিহেতু ইয়াত সকলোৱে যিবিলাক সংশ্লিষ্ট যিবিলাক বিভাগ তেওঁলোকে সকলোৱে অনুমোদন জনাইছে আৰু তেওঁলোকৰ এইটো ন্যায্যতা স্বীকাৰ কৰিছে তাৰপিছত এই কথাবিলাক কোৱাটো এটা সম্পূৰ্ণ ৰাজনীতি এইবিলাক কৰি কৰি গোটেই বিষয়টো তেওঁলোকে অনুমাই ৰাখিছে ৰাজনীতি কৰিছে সেইকাৰণে মই আজি চৰকাৰক সুধিছিলোঁ যে এইখন বিল ভোটিঙৰ কাৰণে কেতিয়া আহিছিল জানিব খুজিছোঁ কাৰণ যিহেতু উত্তৰ দিয়াৰ প্ৰশ্নোত্তৰ কাল নহয় গতিকে তেওঁলোকে হয়তো লিখিতভাৱে কি কয়